এক ঘন্টা হল দায়িত্বলৈ পয়সা আনিবলৈ এতিয়ালৈকে মানুহ নাই। কেতুমণি কলা লৰা এই ফলা আছে ফলা কি পয়সা দিলে না ছাৰ বেলেগ বেলেগ আপুনি পুটুককে কৈ পইচাটো লৈ আহক এইবুলি কৈছে তাই কৈছে মানে মমটো থাকোতে যাওঁ আকেজা মমটো জামৈ যোৱাৰ পিছত পইচা চইচা নাপাইছে আৰু ঠিক আছে মই এতিয়া পইচা লৈ আমি এনেকে বাইক লৈ ঘূৰি ফুৰিলে নহব মানে আমি গাড়ী লৈ ঘূৰিব লাগিব সিহঁতে গাড়ীতহে কামটো কৰে ৰাইট ঠিক কথা কৈছে আপুনি ভেৰি গুড বলক ৰাগা যাবা মাবলাবা সঁচা হৈছে চৰি খাম লাগিলা তাই মানে খাইছালে ফিফাকে ফৈঠৰ চাঞ্চলানি এ শুনক ছাৰ দেখিছেনে মই বুজি নোপোৱা ভাষাত সি এতিয়া আক্ৰোশমূলক ভাৱে মোক গালি পাৰি আছে মনে মনে থাকক হে বসুমতাৰী কওক ছাৰ আপোনাৰ গাড়ী চাবিটো দিয়ক হব ছাৰ কৰবাত যায় নেকি ডিউটি এটাত যাওঁ খাটনি আৰু মই এ তেতিয়াহ'লে মই চাবিটো নিদিওঁ ছাৰ কিয় খাটনি আৰু মোৰ গাড়ীত উঠবা নিদিওঁ এ গালি কাটিছ দেই এই দিয়ক দিয়ক একো নহয় পৃথিবীত না দাদা আপোনালোকে অলপ পিছফালে চেক কৰি চাওকচোন দাদা এই আপোনাৰ গাড়ীত তেল পৰি আছে
বদনাম দিব পৰা হলা চাই তোমাৰ পৰা পইচা মাৰিছে বুলি ডমচেপাত দিছো মাৰিছে কেনে বদনাম দিছো এই খাৰকো কি কথা কলা সঁচা কথা কৈছো আজি মোৰ পইচা হাৰাইছে কাৰণে তোমাৰ গাত নালাগে কালি যেতিয়া তোমাৰ পইচা হাৰাইছো তেতিয়া কিন্তু তোমাৰ গাত কিন্তু লাগিছে দোষী তোমাক কি পইচা মাৰিলে অ ছাৰে আমি বাতি চলাই পেলাই চাহ বাইক চাবি বাঢ়ি কৈ দিছো আকৌ মোৰে পইচা মাৰিছে কি মানুহ এজন তুমি বাতি চলাই ছাৰৰ চাবি বাঢ়ি কৈ দিলা বাঢ়ি কৈ দিছো মই যে দুপুকমান দিওঁ কি কি বাঢ়ি হৈ চাওঁ মই এটা কথা ভাবিছো কি খুঁটা মাতিলে শৰ্মা দা বুলি মাতিবা কি কথা কোৱাচোন আচ্ছা শৰ্মা দা মই মাহেকীয়া বাকীটো আপোনাৰ দোকানতে লগাই লওঁ নেকি নিজৰ বুলি মই আকৌ তোমাক বাকী নিদিওঁ বুলিহে ভাবিছো মই যাকে তাকে বাকী নিদো মানে চিফ মিনিষ্টাৰ প্ৰাইম মিনিষ্টাৰ হোৱালে বাকী দিলে হয় নহয় অ যাৰ বাকী মৰাৰ অকাদ আছে মই তাকহে বাকী দিম আচ্ছা অকাদত ধৰিলে ন পিছে আপোনাৰ অকাদ আছেনে নাই নিজৰ বুলি দেখোন বিয়াখনে পাতিব নোৱাৰিলে বুলি কৈছে নেকি কে খাই বুলি কৈছে নেকি অৰা যোৱাচোন যোৱা ৰাতিপুৱাই ৰাতিপুৱাই মাথাটো গৰম নকৰিবা যোৱা যোৱা যাম যাম শ্বপিং মলত বাকী দোকান লগাই ল'ম শ্বপিং মলত বাকী দোকান লগা এইটো সঁচাকে চেৰা দেই বাকীৰ লগত বিয়াৰ কি সম্পৰ্ক থাকে দেখিছেনে নাই এইটো ব্ৰেণ্ড যদি ভাল কামত লগালিহেঁতেন চাকৰি বাকৰি নাপালো কি কৰিম কওক বেপাৰ কৰিবলৈতো আমাৰ টকা নাই এইবোৰ 80 চনৰ ইমোশ্যনেল ডাইলগ দি লাভ নাই কাম কৰি খাব নোৱাৰ চুৰৰ ধান্দা হা টেকনিক্স দেখিছেনে নাই এইটো ব্ৰেণ্ড যদি ভাল কামত লগালিহেঁতেন চাকৰি বাকৰি নাপালো কি কৰিম কওক বেপাৰ কৰিবলৈতো আমাৰ টকা নাই এইবোৰ 80 চনৰ ইমোশ্যনেল ডাইলগ দি লাভ নাই তহঁতৰ নিচিনা ল'ৰাই বজাৰত শাক পাচলিৰ দোকান দিয়ে মানুহৰ চুলি কাটে পাণ দোকান দিয়ে মাংসৰ দোকান দিয়ে তহঁতে কৰিব নোৱাৰ নকৰে ভাল কাম কৰিলে চেইন কোনে টানিব এই ভৰি চচমা পেটি খোল ছাৰ এইবাৰলৈ ৰেহাই দিয়ক ছাৰ আগলৈ এনেকুৱা নকৰোঁ ছাৰ আগলৈ এনেকুৱা ভুল কেতিয়াও নকৰোঁ ছাৰ হয় ছাৰ এবাৰৰ বাবে ৰেহাই দিয়ক ৰেহাই দিয়ক ছাৰ চা বাবা তহঁত সাপ সমাজৰ বিষাক্ত সাপ তহঁতক এনেকৈ মুকলিকৈ এৰি দিব নোৱাৰি কাৰ ডিঙিত খুঁট ঠিক নাই সোমা পেটি গ্লাছ পাৰ্টছ কি আছে চব উলিয়া গীতাত আছে যেনে কৰ্ম তেনে ফল আও হৰি আও তেৰিকা ইমান টকা দি এনেই বিশ্বকৰ্মা পূজা পাতিলো তাতকে চেইনডাল টনা হলে ভাল আছিল শক্তিটোৱে কম হল নেকি চা এতিয়া হাতটো ক'ত মোচা যায় মেনুফেকচাৰিং প্ৰব্লেম নেকি অনবৰত গালিয়ে পাৰি থাকে দেখোন সুধিবলৈকে মোক তাৰ পৰা ইয়ালৈকে মাতি আনিছে চিঞৰি গ'লতো হৈ যায়
চিঞৰি ক'ব পাৰো, কিন্তু কষ্ট পোৱা বুলি ওচৰলৈ মাতি পঠাইছে। বাৰু কওক, ডিউটিলৈ যোৱা নেকি? বিনা ইউনিফৰ্মত মই ডিউটি লৈ যাম, কথা যে কয় আৰু। তেনেহ'লে ক'লৈ যোৱানো? এনেই অকণমান ঘূৰি আহোঁ। হৌৰা, এনেকে অকলে অকলে ঘূৰি ফুৰিলে ভাল নেদেখি। কিয়, আপোনাক লগত নিব লাগিছিল? মই সেইটো কথা কোৱা নাই, লগত গাৰ্লফ্ৰেণ্ড এজনী হলে ভাল দেখি আৰু। গাৰ্লফ্ৰেণ্ড? অঁ। আপুনি লৈ ঘূৰকচোন। হয় নেকি? মই দেখাই আছো তোমাৰ চকুৰ আগত, চাই থাকা গাৰ্লফ্ৰেণ্ড লৈ। গাৰ্লফ্ৰেণ্ড লৈ আপুনি মোক দেখাব? দেখাম। অ'কে, মই দেখাম। চেলেঞ্জ? চেলেঞ্জ। অ'কে। বাৰু গাঁও বুঢ়া, দেখিলেহে লিখিম দেই। আপোনাৰ দেউতা পতা সলনি দাদা পাতি থলোহেঁতেন যদি চাহ, আজি হোমগাৰ্ডৰ চাকৰিটো ময়ো জয়ন কৰিব পাৰিছো। এতিয়া সময় সাৰি যোৱা নাই নহয়, ৰাখী এডাল পিন্ধাই দিলে যদি ককায়েক হৈ যাব পাৰে, গোৱা পাণ এটা টকা এশই দি দে, ময়ো বাপেকৰ ঠাইত ককায়েক হৈ যাম নহয়। ৰুমালখন দি সহায় কৰিব নোৱাৰেছা? এইবিলাক বেলেগ কি সহায় কৰিব? মাইকী মানুহ হলে মাইকী মানুহৰ নিচিনা হব লাগে। এনেকুৱাকে কথা কয়, কেতিয়াবা গাৰ্লফ্ৰেণ্ড এজনী পটাই ল'ব পাৰিলেও। বেয়া নালাগিব, ভাল মানে বডিটো বেয়া লগা নাই, ঠিক কৰি দিওঁ নেকি? কেইটামান আছে, সিহঁতক হোমগাৰ্ডত ভৰাই দিব লাগে। বাৰু মই খবৰ কৰিম দিয়াচোন। দিয়া দিয়া, বাকী ভালে থাকা আৰু। হোমগাৰ্ডৰ চাকৰি ওলাইছে জানুৱাৰীত, ওলাব। আমাৰ কমলৰ চাকৰিটো নিচিনা। এই যে আপুনি ভাইটি কেইটামানৰ কথা কৈছে, যে কাকা কথা কৈছে? আমাৰ জোনমণি পিকে। সুমন, ইহঁতকেইটাক হোমগাৰ্ডত ভৰাই দিব লাগিব। আপোনাৰ দেউতা পতা সলনি দাদা পাতি থলোহেঁতেন যদি চাহ, আজি হোমগাৰ্ডৰ চাকৰিটো ময়ো জয়ন কৰিব পাৰিছো। এতিয়া সময় সাৰি যোৱা নাই নহয়, ৰাখী এডাল পিন্ধাই দিলে যদি ককায়েক হৈ যাব পাৰে, গোৱা পাণ এটা টকা এশই দি দে, ময়ো বাপেকৰ ঠাইত ককায়েক হৈ যাম নহয়। এটা চাকৰি ফিজ পইচা, এতিয়া গোৱা পাণটো দি থওঁ, চাকৰি হোৱাৰ পিছত টকা এশ দি দিম। এশ টকাটো এতিয়া দি থওঁ, গোৱা পাণটো পিছত গছৰ তলত দি দিবি, টকা এশ আছে যে। চাকৰি ফিজ ফিজ। ট্ৰেইনিং ল'ব লাগিব এতিয়া। ট্ৰেইনিং? অৱশ্যে। কি কৰি আছা? নাই ছাৰ, এনেই। তুমি বাথৰুমটোৰ ভিতৰলৈ যোৱা নাই? যাওঁ ছাৰ। গোন্ধ পোৱা নাই নোপোৱা? বিৰাট গোন্ধ ছাৰ। ছাৰ কিবা ক'ব? এটা কাম কৰা, পানী এবাল্টি আৰু চিত্ৰনলা এটা লৈ আহা যোৱা। হ'ব ছাৰ। বিশ্ৰাম। এই আধা,
কি কৰিছ স্যার পিছাম কৈছো ও স্যার কি কৰে স্যার এই বাথৰুমৰ ভিতৰত গৈ পানী খিনি মই মাৰি দিওঁ ৰ'ব স্যার আপুনি নালাগে স্যার মই বহুত ভুল হৈ গ'ল স্যার কোনোবা আঘাত কৰিছে কামাণ্ড তই